Hi everyone, Ranjana's কিচেনলৈ মই ৰঞ্জনাই পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। অৱশ্যে কেইবাদিন হ'ল এবাৰ গেপ গৈছে ৰেচিপি দিয়া হোৱা নাই কাৰণ বিশেষ তেনেকুৱা নাই গৰমটো অহাৰ লগে লগে অলপ এলেহুৱা টাইপৰ হৈ গৈছো। অৱশ্যে পাকঘৰ নোহোৱাকৈ থকা নাই, পাকঘৰ নোহোৱালৈনো কেনেকৈ হ'ব, খোৱাবতো আমি কৰিবই লাগিব। তথাপিও আপোনালোকৰ বাবে ৰেচিপিটো আগবঢ়াই দিবলৈ হ'লে অলপ বিশেষ ধৰণৰ ৰেচিপি হ'ব লাগিব। আমি ঘৰত সদায় খাবলৈ বনোৱা ভাত দাইল ভাজি তৰকাৰী এইবোৰ দিলেতো নহ'ব নহয় জানো। গতিকে অকমান গৰম আৰু গৰমৰ লগতে এলাহৰ বাবে ৰেচিপি পলম হৈ গৈছে আৰু আজি ভাবিছো এনেকৈ পলম কৰি থাকিলে নহ'ব। গতিকে এতিয়া গা পা ধুই আহি গ'লো। ৰাতিপুৱা আজি ব্ৰেকফাষ্টত আজি খালো ওটছ, কেইবাদিনৰ পৰা মন গৈ আছিল ওটছ খাবলৈ। গতিকে ওটছ বনালো খালো আৰু গা পা ধুই আহি গ'ল। চুলিখিনিও আজি একদম এনেকৈ একেবাৰে বেৰি চেনি গুটি ঠিক ঠাক কৰি লৈছো। গৰমত চুলিখিনি লাগি থাকিলে ডিঙিৰ ওচৰত বৰ আমনি লাগে আৰু পকাই এনেকৈ ওপৰত বান্ধি থৈ দিওঁ, কিন্তু এনেকৈ বান্ধি থৈ চুলিখিনি কিবা শাস্তি দিয়া যেন লাগিছে। আজি সেইবাবে একেবাৰে বেৰি চেনি গাঁঠি লৈছো আৰু এতিয়া অৱশ্যে সময় হৈছে 11:30 হ'ব আৰু 11:30 হৈ আছে। কিন্তু ভাত বনাবলৈ যাম। ভাত বনাবলৈ যাওঁতে ভাবিম কি বনাওঁ আপোনালোকৰ বাবে, কিন্তু এতিয়ালৈকে কিন্তু মনত ঠিৰাং নাই যে কি বনাম। মানে ৰেচিপিটো আপোনালোকৰ বাবে যিটো ৰেচিপি দিম সেইটো ৰেচিপি কি হ'ব এতিয়ালৈকে ভবাই নাই। গতিকে পাকঘৰলৈ যাওঁ, ভাত বনাওঁতে যি মনলৈ ভাৱটো আহে তাকে ৰেচিপিটো আপোনালোকৰ বাবে আগবঢ়াই দিম। গতিকে চাই থাকিব। আৰু বাহিৰত বৰষুণ দি আছে, অলপ চাউণ্ডটো মোৰ কথাখিনি ডিষ্টাৰ্ব হ'ব পাৰে, গতিকে আগতেই কৈ থোৱাটো ভাল নহয় জানো। গতিকে কৈ থলো, এতিয়া ভাত বনাওঁগৈ আৰু বনাই ভাবোঁ আৰু আপোনালোকে চাব আৰু কি দিওঁ। আজি বনাবলৈ লৈছো চিৰাৰ লাড়ু। দেখাত চুজিৰ লাড়ুৰ দৰে লাগিছে কিন্তু হয় চিৰাৰ লাড়ু। গতিকে ৰেচিপিটো শেষলৈকে চাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। কেনেকুৱা পালে জনালে আচলতে ভাল লাগিব। আৰু এই লাড়ুকেইটা বনাবৰ বাবে ঠিক আমি যেনেদৰে নিমখীয়া বা মিঠা কৰি যিটো চিৰা ভজা খাওঁ চাহৰ লগত খাবলৈ সকলোৱে আমি ভাল পাওঁ, সেই তেনেকৈয়ে হয়। আৰু মই মাত্ৰ তেল অলপ জোখমতে দি লৈছোঁ আৰু তাৰ পাছত মই চিৰাখিনি এনেদৰে মাজে এনেদৰে ভাজি লৈছোঁ। আৰু মই চিৰাখিনি ভাজি বাৰে উঠাই থকা নাই, এনেদৰে মাজত চিৰাখিনি ছাইডলৈ আনি মাজডোখৰত নতুনকৈ চিৰাখিনি দি তেলখিনি সম্পূৰ্ণ নোহোৱা হোৱালৈকে চিৰাখিনি মই সেই আন্দাজতে তেল দিছোঁ। আৰু এইখিনি এতিয়া মই আধা গ্ৰাইণ্ড কৰি ল'লোঁ, মানে হাফ গ্ৰাইণ্ড কৰি লৈছোঁ, সম্পূৰ্ণ নাই কৰা। তাৰ পাছত এতিয়া মই তাতে কেইটামান কাজু দিলোঁ, 2 চামুচ চেনি দিছোঁ। মিঠাটো সকলোৰে নিজৰ সোৱাদৰ ওপৰত নিৰ্ভৰ কৰিব। এতিয়া সম্পূৰ্ণকৈ মই এইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ। আৰু ড্ৰাই ফ্ৰুটছ আপোনালোকৰ নিজৰ ইচ্ছা অনুযায়ী কাজু আলমণ্ড যি মন যায় দিব পাৰে। তাৰ পাছত মই দিলোঁ 2 চামুচ পাউডাৰ গাখীৰ আৰু 1 চামুচ চাউলৰ গুড়ি। এতিয়া এইখিনি ধুনীয়াকৈ মিলাই ল'ব লাগিব। আৰু ফ্লেভাৰৰ বাবে মই দিছোঁ অকণমান ডালচেনি পাউডাৰ, সেইটো সম্পূৰ্ণ অপশ্যনেল বা আপোনালোকে যি মন যায় যি ভাল পায় তাকে দিব পাৰে। এতিয়া খুব ধুনীয়াকৈ এইখিনি মিলাই ল'লোঁ। আৰু তাৰ পাছত মই এতিয়া ইয়াতে মিলাই লোৱাৰ পাছত 2 চামুচ ঘিউ দিছোঁ। আৰু ইয়াত 2 চামুচ ঘিউ দিয়াৰ পিছত যদি আপোনালোকে লাড়ুটো বান্ধি চাব ধুনীয়াকৈ যদি হৈ যায় তেতিয়া আৰু ঘিউ দিব নালাগে। আৰু যদি বান্ধ নাখায় ঘিউ দি দিব। আৰু 1 চামুচ নতুবা গাখীৰ 2 চামুচো দিব পাৰে, 1-2 চামুচ। আৰু হাতত এনেকৈ পানী অকণ লগাই লাড়ুকেইটা বনাই যাব। আৰু অকণমান হাতত পানী লগাই ল'লে লাড়ুকেইটা বনাবলৈ সহজ হয়, ইজিলি হৈ যায়। আৰু এনেকৈ এয়া চাওক গোটেইকেইটা লাড়ু বনাই ল'লোঁ। একেবাৰে শেষৰটো আপোনালোকক বনাই দেখাই দিছোঁ। হাতত অকণমান পানী লগাই ল'লোঁ। পানী লগাই লোৱাটো এই লাড়ুটোৰ বাবে জৰুৰী, তেতিয়া মুঠিবলৈ ভাল হয় চিৰাৰ লাড়ুত। গতিকে এয়া হৈ গ'ল। বনাবলৈ একেবাৰে সহজ, চুজিৰ লাড়ুৰ দৰেই বনাব পাৰি। আৰু মোৰ গোটেইকেইটা বনোৱা হৈ গ'ল। আৰু এতিয়া খাবলৈ সোৱাদটো ঠিক আমি যেনেকৈ ভজা চিৰা খাওঁ ঠিক তেনেকুৱাই সোৱাদটো লাগে। গতিকে আপোনালোকে এবাৰ বনাই খাই সোৱাদ লৈ চাব বুলি আশা কৰিলোঁ। আৰু সোৱাদ লৈ চাই কেনেকুৱা পালে জনালেতো আৰুৱেই ভাল লাগিব। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈকে আহিছোঁ। ধন্যবাদ।